এজন যুৱকে বছৰ বছৰ ধৰি এটকাকৈ সংগ্ৰহ কৰিছে। টকাখিনি গণনা কৰিবলৈ 10 ঘণ্টা সময় লাগিছিল। তাৰ পিছতে যুৱকজনে নিজৰ পছন্দৰ বাইকখন কিনিবলৈ শ্ব'ৰুমত উপস্থিত হয়। খুচুৰা পইচা দেখি হতবাক শ্ব'ৰুমৰ কৰ্মচাৰী। প্ৰতিজন যুৱকৰে জীৱনৰ এখন বাইক কিনিবলৈ সপোন থাকে। যেনেকৈ নহওক, এখন বাইক বা এখন গাড়ী হাজাৰ কষ্ট কৰি হ'লেও ল'বলৈ হেঁপাহ থাকে। তেনে এজন যুৱক এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল। তামিলনাডুৰ এজন যুৱকে সপোনৰ বাইকখন কিনিবলৈ সকলো কৰিছে, বছৰে 1 টকাকৈ সংগ্ৰহ কৰিছে। বুবাথি নামৰ যুৱকজনৰ ইচ্ছা আছিল এখন বাইক কিনা, যিটো তেওঁৰ বাবে সাধাৰণ কথা নাছিল। তেওঁৰ পছন্দৰ বাইকখন কিনাৰ বাবে সামৰ্থ নাছিল। তথাপিও কিন্তু যুৱকজনে হাৰ মনা নাছিল। যুৱকজনে বাইকখন কিনিবলৈ যেতিয়া শ্ব'ৰুমত উপস্থিত হৈছিল, শ্ব'ৰুমৰ ইণ্ডিয়া এজেঞ্চিৰ মেনেজাৰে কৈছিল যে শ্ব'ৰুমৰ কৰ্মচাৰীসকলে টকাখিনি গণনা কৰিবলৈ প্ৰায় 10 ঘণ্টা সময় লাগিছিল। তাৰ পিছতেই যুৱকজনে 1 টকাৰ মুদ্ৰাৰ পৰা 2.6 লাখ টকাৰ এখন বাইক কিনিছিল। সকলোৰে দৃষ্টি আকৰ্ষণ কৰা কথাটো হ'ল সেই সকলোবোৰ টকা খুচুৰা আছিল। ক'বলৈ গ'লে সকলোবোৰ 1 টকাৰ মুদ্ৰা আছিল, অৰ্থাৎ সেই সকলোবোৰ টকা 1 টকাকৈ সঞ্চয় কৰিছিল। শ্ব'ৰুমত দিয়া বৃহৎ সংখ্যক খুচুৰা মুদ্ৰা দেখি হতবাক হৈ পৰিছিল শ্ব'ৰুমৰ কৰ্তৃপক্ষই। লগতে বুবাথিৰ শিক্ষা কম্পিউটাৰ এপ্লিকেশ্যনৰ স্নাতক। 4 বছৰ আগতে নিজৰ ইউটিউব চেনেল আৰম্ভ কৰাৰ আগতেই এটা ব্যক্তিগত কোম্পানীত কম্পিউটাৰ অপাৰেটৰ আছিল। শ্ব'ৰুমৰ মেনেজাৰৰ লগতে কৰ্মচাৰীসকলেও যুৱকজনৰ কষ্টৰ ধনখিনি দেখি সন্মান জনাইছিল। নিউজ ডেস্ক রিপোর্ট, চ্যানেল নিউজ। কবিতা প্রেমিকসকলৰ বাবে এটা নতুন খবৰ। আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নম্বৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক।